হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই বৰষাৰ পুনৰবাৰ সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে আৰু বৰ্তমান মোৰো ভালেই। আৰু মোৰ ফালৰ পৰা, মোৰ চেনেলৰ ফালৰ পৰা সকলোলৈকে, সকলো দৰ্শকবাসীলৈকে নৱবৰ্ষ অৰ্থাৎ হেপী নিউ ইয়েৰ 2022 শুভকামনা জনালোঁ। হেপী নিউ ইয়েৰ 2022, অহা দিনকেইটা যাতে সকলোৰে ভালে কুশলে পাৰ হৈ যায় তাৰে কামনা জনালোঁ। আৰু মোৰ চেনেলটোৰ পৰা আপোনালোকক বহুকেইজন ইউটিউবাৰে নৱবৰ্ষৰ শুভকামনা জনাইছে। গতিকে কোনে কোনেনো নৱবৰ্ষৰ শুভকামনা জনাইছে মোৰ চেনেলৰ তৰফৰ পৰা, গতিকে চাবলৈ আগলৈ চাই থাকিব ভিডিঅ'টো। ব'লক, নমস্কাৰ, মই মনীষাই মোৰ চেনেল ৱেকআপ মনৰ ফালৰ পৰা মোৰ মৰমৰ ভণ্টি বৰষালৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অহা বছৰটো যাতে তোমাৰ জীৱনলৈ বহুত সুখ সমৃদ্ধি কঢ়িয়াই আনক। আৰু যিসকলে এই ভিডিঅ'টো চাই আছে, আপোনালোক সকলোকে মোৰ ফালৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নমস্কাৰ, মই চয়নিকাই চাইছ লিটিল ৱৰ্ল্ডৰ তৰফৰ পৰা বৰষা বৰাৰ চেনেলৰ সমূহ দৰ্শকলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। এই নতুন বছৰটি যাতে আপোনালোক সকলোলৈ কঢ়িয়াই আনে সুখ আৰু সমৃদ্ধিৰ বতৰা, তাৰে কামনা কৰিলোঁ। ধন্যবাদ। হাই এভৰি ওৱান, মই অৰ্জু কলিতা। আজি বৰষাৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি সকলোৱে পুৰণা বছৰটো বিদায় দি নতুন বছৰটো সকলোৱে ধুনীয়াকৈ আদৰি ল'ব লাগে। আৰু মই বিচাৰোঁ যে নতুন বছৰটোৱে সকলোৰে দেহ মন আনন্দৰে ভৰি পৰক, তাৰকে কামনা কৰোঁ। আৰু নৱবৰ্ষলৈ বহুত বহুত শুভেচ্ছা। গাইজ, মোৰ নাম হৈছে কাকলি আৰু মোৰ চেনেলৰ নাম হৈছে মমেন বেবী ব্লগছ। আৰু মমেন বেবী ব্লগছৰ পিনৰ পৰা যোনে যোনে এই ভিডিঅ'টো চাই আছে, সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। হেপী নিউ ইয়েৰ। আৰু সদায় সুখত থাকক আৰু নিজৰ মনটো সদায় নিয়ম কৰি ৰাখক, তেতিয়া জীৱনটো চাব বহুত বেছি ভাল লাগিব আৰু সদায় জ্বলি হৈ থাকক। জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত এনজয় কৰিবৰ কাৰণে ট্ৰাই কৰক, সেইটোকে কৈছোঁ আজি। বেছি দেৰি নকৰোঁ কাৰণ চবেই দি আছে, ভিডিঅ'টো বেছি ডাঙৰ হৈ যাব। আৰু তোমাক মই কৈছোঁ যে থেংক ইউ ছ' মাচ তোমাৰ চেনেলত আহিব দিয়াৰ কাৰণে, মোক এইটো অপৰচুনিটি দিয়াৰ বাবে থেংক ইউ ছ' মাচ, যে তোমাৰ চেনেলৰ জৰিয়তে মই সকলোকে উইচ কৰিব পাৰিছোঁ। থেংক ইউ ছ' মাচ এণ্ড লাভ ইউ গাইজ, বাই, টেক কেয়াৰ। সকলোৱে আশা কৰোঁ সকলো ভালে আছে, মইও ঠিকে আছোঁ। এই ভিডিঅ'ৰ যোগেদি মই ধৰা যে মোৰ চেনেল ইউটিউব ব্লগ ফালৰ পৰা মোৰ ফ্ৰেণ্ড বৰ্ষা আৰু সমূহ অসমবাসী ৰাইজক আগন্তুক নৱবৰ্ষ তথা মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা দিছিলোঁ। ধন্যবাদ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ব্ৰিঞ্চি দলে। মোৰ ইউটিউব চেনেল ব্ৰিঞ্চি ব্লগৰ ফালৰ পৰা সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মোৰ ইউটিউব চেনেলৰ বান্ধৱী বৰষা বৰালৈ নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। তেখেতে বৰ সুন্দৰকৈ ইউটিউব চেনেলটো চলাই গৈ আছে, এনেকৈ আমালৈ ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহিবলৈ তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। জয় আই অসম।